আজি মই বনাবলৈ গৈ আছোঁ আমলখিৰ এবিধ আচাৰ, যিবিধ আচাৰ বছৰলৈ বেয়া নোহোৱাকৈ থাকে আৰু বহুতে হেল্ডি আৰু ইজি প্ৰচেছত। হেল্ল' এভৰিৱান, নমস্কাৰ, খুলুমবাই। চচপেনত পানী, নিমখ আৰু কেঁচা হালধি এডোখৰ দি মই আমলাখিনি মাত্ৰ 1 মিনিট সময় বইল কৰি ল'ম। আৰু আমলাৰ বেনিফিটছৰ বিষয়ে এই মই সৰু ভিডিঅ'টোত কৈ শেষ কৰিব নোৱাৰিম। বহুত গুণেৰে পৰিপূৰ্ণ কাৰণে ইয়াক অমৃত ফল বুলি কোৱা হয়। বইল কৰি লোৱা হোৱাৰ পিছত আমলাখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিছিলোঁ আৰু কাঁচৰ বৈয়াম এটা পৰিষ্কাৰকৈ ধুই লৈ মই আমলাখিনি এতিয়া ইয়াতে ভৰাই ৰাখিম পানীখিনিৰ সৈতে। আমলা ভিটামিন চি, মিনাৰেলছ আৰু হাই ফাইবাৰেৰে ভৰপূৰ। আৰু এইবিধ খোৱাৰ ফলত আমাৰ দেহৰ হাই ব্লাড প্ৰেছাৰ, কলেষ্ট্ৰলো কম হয় আৰু লগতে লিভাৰৰ সমস্যা, হাৰ্টৰ সমস্যা, ডায়েবেটিছ, ডায়েৰিয়া, গেছ আদিৰ সমস্যাও দূৰ কৰে। আৰু লগতে মহিলাসকলৰ পিৰিয়ডৰ সময়ত হোৱা পেটৰ বিষো ই ভাল কৰে আৰু চুলি আৰু ছালৰ কাৰণে ই কিমান উপকাৰী সকলোৱেতো জানেই। আৰু সেইকাৰণে পাৰিলে প্ৰত্যেক দিনে এটাকৈ হ'লেও আমলা খাবলৈ চেষ্টা কৰক আৰু হেল্ডি হৈ থাকক। এতিয়া লাষ্টত এড কৰিলোঁ কেইটামান জালুক আৰু টাইটকৈ ঢাকনিখন লগাই থৈ দিলোঁ। এইখিনি এতিয়া নেক্সট ইয়াৰলৈ বেয়া নোহোৱাকৈ থাকিব। দেখিলেনে কিমান ইজি আৰু হেল্ডিভাৱে এইখিনি এতিয়া প্ৰিজাৰ্ভ কৰি ৰাখিলোঁ। আজিলৈ আহিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু ফ'ল' কৰিবলৈ নাপাহৰিব। বাই বাই।